رباه عفوك اني من نور مده بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاه والسلام على سيدنا وحبيبنا وقدوتنا ونبينا محمد بن عبد الله الصادق الوعد الامين وعلى اله الطيبين واصحابه الغر الميامين اما بعد সন্মানিত শ্ৰোতামণ্ডলী আছালাম আলাইকুম ওলাহি তালকাতো মই ইলিছে মাছাইলৰ তৃতীয় খণ্ডলৈ সকলোকে স্বাগতম আজিৰ প্ৰথম প্ৰশ্নটো ইলিয়াছ ভাইৰ হয় তেখেতে সুধিছে যে যদি পুখুৰীৰ পানীত কিবা নাদাচত পৰি যায় তেনেহ'লে পানীখিনিৰ হুকুম কি তো চাওক ইলিয়াছ ভাই যদি আপোনাৰ পুখুৰীটো ডাঙৰ পুখুৰী হয় আৰু চৰিয়তৰ পৰিভাষাত ডাঙৰ পুখুৰী হ'ল যিটো দীঘলে দহ হাত আৰু পথালি দহ হাত দীঘ আৰু প্ৰস্ত দহ হাত দহ হাত আৰু ফিট হিচাপে চাবলৈ গ'লে প্ৰায় দুশ ছাব্বিছ স্কুৱাৰ ফিট যদি ইমান ডাঙৰ পুখুৰী হয় তেতিয়া এইটোক চৰিয়তৰ পৰিভাষাত ডাঙৰ পুখুৰী বুলি ধৰা হয় ত' যদি এনেকুৱা ডাঙৰ পুখুৰী হয় তাত যদি এনেকুৱা ধৰণৰ নাজাচত পৰি গ'ল যিটো নাজাচত দেখি পোৱা নাযায় অৰ্থাৎ মিক্সড আপ হৈ যায় পানীৰ লগত যেনেকৈ ধৰক পেচাব বা তেজ ইত্যাদি যদি পৰি যায় তেনেহ'লে তাত কোনো কথা নাই সেইখিনি পানী পাক হয় সেই পুখুৰীটোৰ পানীখিনি পাক হয় আৰু যদি দেখি থকা নাজাচত হয় যেনেকৈ ধৰক চৰাই এটা পৰি পেলাই মৰি আছে কোনোবা এটা পাৰত তো সেই পাৰটোৰ ওচৰে পাঁজৰে থকা পানীখিনি আপুনি অজু গোচল কৰিব নোৱাৰিব কিন্তু তাৰ বিপৰীত পাৰ বা কিনাৰৰ যিকেইটা পাৰ আছে তাৰ পৰা পানী ব্যৱহাৰ কৰিব পাৰিব সেই পানীখিনি পাক হয় আৰু যদি ডাঙৰ পুখুৰী নহয় সৰু পুখুৰী বা কুঁৱা হয় তাত যদি এক টোপালো নাদাচত পৰি যায় অৰ্থাৎ এক টোপালো যদি পেচাব বা তেজ পৰি যায় তেতিয়া গোটেই কুঁৱা বা গোটেই পুখুৰীটোৰ পানীখিনি নাপাক হৈ যাব গোটেই পানীখিনি উলিয়াব লাগিব আৰু এই মাছআালাটোৰ বিস্তাৰিত বৰ্ণনা কিতাপুল মাছাইলৰ খণ্ড এক পৃষ্ঠা নম্বৰ চৌৰান্নব্বৈ আৰু পঁচানব্বৈত আছে ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল মুক্তাৰ আহমদ চাহাবৰ তেখেতে সুধিছে যে নামাজৰ অৱস্থাত এজন মানুহৰ খুব মানে চৰ্দি হৈ আছে আৰু তেখেতে নামাজৰ অৱস্থাত আছে আৰু এতিয়া তেখেতে নামাজৰ অৱস্থাত খুব বেছি জৰুৰত হয় এতিয়া তেখেতে নাকটো মোহাৰিব পাৰিব নোৱাৰে তো নামাজৰ অৱস্থাত কোনো ওজৰ নোহোৱাকৈ হাত ভৰি হিলাই থকা এইবিলাক মকলোহে তাহাৰিমি হয় আৰু যদি খুব বেছি প্ৰয়োজন হৈছে যেতিয়া হাত নিশিলালে নহ'ব বা হাতেৰে কিবা এটা কাম নকৰিলে নহ'ব তেতিয়া তেনে অৱস্থাত জৰুৰতৰ কাৰণে হাতখন আপুনি হিলোৱা জাইজ আছে অৰ্থাৎ আপুনি হাতেৰে নাকটো চাফা কৰি ল'ব পাৰিব জৰুৰতৰ কাৰণে আৰু এই সম্পৰ্কে মাছালাটো ফটা শ্বামিত লিখা হৈছে ৱাকুৰিহা কাফুহো আইৰাফাৰ হো ৱালাউলি তোৰা বিন কেৰি কুমবিন আউজাইলিন ত' এই বাৰটোৰ খোলাচা এইটো হয় শেষৰ ফালে যে যদি খুব বেছি প্ৰয়োজন হয় জৰুৰত হয় তেতিয়া হাতেৰে সৰু সুৰা কাম কিছুমান কৰি ল'ব পাৰিব নামাজৰ অৱস্থাত ইয়াৰ পিছৰ প্ৰশ্নটো মহম্মদ চাজিদ ভাইৰ হয় তেখেতে সুধিছে যে আমি যে অজু কৰা কৰোঁতে ভৰি ধোওঁ তো এই ভৰি দুইখন কোনখন হাতেৰে ধুব লাগে তো চাওক চাজিদ ভাই ফটাৱা আল হিন্দিয়া যাক ফটাৱা আলমগীৰ বুলি কোৱা হয় তাত এটা কথা লিখিছে জিলাই বে খিনিহি আল ইউচৰা খিনি লৈমনাুচৰা ইয়াৰ অৰ্থ হৈছে যে আমি যে ভৰিৰ আঙুলিবিলাকৰ খিলাল কৰোঁ অজো কৰোঁতে তো এই দুয়োখন ভৰিৰ আঙুলিবিলাক খিলাল কৰাৰ মুস্তাহাব তৰিকা হ'ল যে বাওঁহাতৰ যিটো একেবাৰে সৰু আঙুলি হয় যিটো শেষৰ আঙুলি তো সেই বাওঁহাতৰ সৰু আঙুলিৰে খিলাল কৰাটো মুস্তাহাব হয় তো যিহেতু খিলাল বাওঁহাতেৰে কৰিব লাগে বাওঁহাতৰ সৰু আঙুলিটোৰে গতিকে দুয়োখন ভৰি বাওঁহাতেৰে ধোৱাটোৱে বেছি উত্তম হ'ব আৰু ইয়াৰ পিছত এটা প্ৰশ্ন কৰিছে আছিফ শ্বেখ চাহাবে তেখেতৰ প্ৰশ্নটো হ'ল যে মহিলাসকলে হাতৰ নোমবিলাক চাফা কৰিব পাৰিব নোৱাৰে তো ফুকাহকলে ইয়াৰ ইৰাজত দিছে যদি হাতত বা ভৰিত খুব বেছি নোম গজি গৈছে মহিলাসকলৰ যিটো মহিলাসকলৰ সৌন্দৰ্যৰ বিপৰীত হয় তেতিয়াহ'লে এইবিলাক চাফা কৰিব পাৰিব কোনো কথা নাই কাৰণ ফটা স্বামীত আল্লা মা এইবোৰো আবিদিন শ্বামী ৰহমতল্লা আলী তেখেতে লিখিছে লি আন এ জি নেতা লী নিচা ই মাতুলু বেতুন লি তাহিনী যে মহিলাসকলৰ যিটো সৌন্দৰ্য হয় সৌন্দৰ্যটো ডিমাণ্ডিং হয় আৰু যিহেতু মহিলাসকলৰ সৌন্দৰ্য ডিমাণ্ডিং হয় গতিকে সৌন্দৰ্য বিনষ্টকাৰী যদি কিবা বস্তু থকা থাকে তেনেহ'লে সেইবিলাক চাফা কৰাও জায়েজ আছে আৰু জায়েজ নহয় বৰঞ্চ মুস্তাহাব লিখিছে কিছুমান ক্ষেত্ৰত যদি মহিলাসকলৰ মুখত দাঢ়ি গজি যায় বা মোচ গজি যায় তেতিয়াতো ফটা স্বামীত লিখা হৈছে ইজা নাবিলেহুন আউৰিবু ফালে তাহ ৰিবু ইজালুহু বালাবু যদি মহিলাসকলৰ মুখত দাড়ি ওলাই আহে বা মোচ ওলাই আহে তেতিয়াহ'লে সেইবিলাক চাফা কৰা যায় যে নহয় বৰঞ্চ মোস্তাহাব হয় গতিকে মহিলাসকলে হাত বা ভৰিৰ যিবিলাক এক্সট্ৰা যিবিলাক নোম ওলাই গৈছে আৰু যিবিলাকৰ কাৰণে দেখাটো অশুভনী হৈছে ত' সেইবিলাক চাফা কৰা যায় জাজ ওল্লাহ আলমবি চৱাব আকৌ লোকা যায় ৱাষ্টা উফিৰলী ৱাল ইছা ইল মুছলিমী